di parlakpo. Ajulli, tumi mor kothai chinta kori asa hoy na? মই তোমাৰ কথাই চিন্তা কৰি আছো, মই তোমাৰ কথাই ভাবি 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 আছো, আৰুনো কাৰ কথা চিন্তা কৰিলি? মোক চেলকাই তেনেকৈ কোৱাটো বিৰাট দুখ পাইছা হয় না? ইমান দুখ পাইছো, তোমাক কোনোবাই কিবা কথা ক'লে মই বিৰাট দুখ পাওঁ। অজুলি, আজি তোমাৰ মাতটো ভাঙা ভাঙা যেন পাইছো, সৰ্দি লাগছে নেকি? কেনেকে গম পালা? মই গম পাই গেছোঁ। আচ্ছা, এটা কথা কোৱাচোন, তুমি মোক ভিতৰে ভিতৰে ভাল পোৱা নেকি? মই বিৰাট ভাল পাওঁ, মই তোমাৰ কথা চেলকাৰ আগত কৈয়ে থাকো কৈয়ে থাকো কৈয়ে থাকো। অঞ্জলি, তোমাৰ মুখখন চাবা বিৰাট মন যায় আছে, চাওঁচোন এবাৰ। চাবা, ৰবা দেখাই আছো দেই। মজা, তোক মই নদীৰ পাৰত গালি দিওঁতে তই দলঙৰ পৰা জাঁপ মাৰি দিম বুলি কৈছিলি, ইটা তোৰ লাজগিলাখন কত গেল? হকি কাকা, চি, তই ইমান তলত নামিব পাৰা না? মা কচম, ই বেলেগ বস্তু, ই মোক হাঁহৰ গঁৰালত সোমাই কিনে মাৰক সোমা খুজিছিল। চেলকা দাদা বুজি পোৱা কাৰণেহে বাচলো, আজি ধুনীয়াকে খাই আছে ন? চাং কত কিমান দুখ পাইছা? আজি তোৰ দিন পৰছে না ঠাক ঠাক কৰাৰ। এদিন মোৰ আইহো না, সি নাহে ৰং চাম হেনেন কোঠা দেখ। আয়া আয়া, কি লাজ নোহা মানুহ ই, তোৰ স্বামী দুজনী হেনেহেন কৰাটো নেৰেই। বেছিকে দুখ পালা নেকি? বেছিকে দুখ পালা নেকি? আৰু পাব লাগে সি, পীৰাত বহি ভাত খাব নোৱাৰা কৰিব লাগে তাক। পীৰাত নহয়, শুব নোৱাৰাকে মাৰিব লাগে তাক। ইহঁতকেইটাৰ কাৰণে ঘৰ ঘৰত শান্তি নোহোৱা হৈছে। নাই শান্তি নাই, আৰু এই পাগলটো ইয়াতে ঘৰ ঘৰত চপাই দি নাই, মণ্ডলৰ কোনো খবৰেই নাই। আৰু এই চকী, তাৰতো কোনো কাম ধান্দাই নাই, মই অকলে অকলে পেঞ্চনৰ পইচাখিনি দি কেনেকৈ ঘৰখন চলাওঁ? চাদা চিধাকে কওঁ, এনেকৈ উল্টা পল্টাকে কিয় কৈ আছা ইনকাম কৰিব লাগে বুলি? ইনকাম কৰিব লাগে বুলি কোৱা নাই, কিন্তু কেতিয়াবা কথাত কথা ওলায়, আৰু মই তোমাক ভুল কথা কোৱা নাই। কাকা, তই যে এতিয়া বিয়া কৰাবা খুজছা, তই বিয়া কৰালি খোৱাবি কেনকে? মই যেনকা খাইছো তাইও সেনকাই খাব। আজি চাহাব থাকলে এনেকে দিন মোৰ নহল হয়ো। এতিয়া মই যেনকে কুকুৰ বিক্ৰীবিলাক মাক বাপেক চিন নাপাই সেনকে ঘূৰি ফুৰিব লগা হৈছে মোৰ। চাহাব, তাৰ কাণ্ডাম চাওঁ দেশ, মানুহে শুনলে কি ক'ব, মোৰহে দুখ হোৱা বুলি ক'ব তো? হা, সব তোর কারণে হয়েছে। মোর কারণে নহয় বাবা, তহত দুটারও কারণে হয়েছে। তহতে মোর বিয়াখান পাতি দে, এগুলাখান জ্যাংসাং নহয়ে। কে, তই বিয়া পাতবি? অত তই বিয়া পাতবি? অত তই বিয়া পাতবি? অত জ্যাস চাই থাকবি কি? ইয়ার বিয়াখান পাতি দিম বেতাই বিয়া পাতে, বেহারর গুটি সরকি নজোৱা হব। মাহত কেদিন যায় তেতিয়াই গম পাবহি। হব দিয়ক, এর বিয়াখান পাতি দি যত্তু সোনকালে মারাই ভাল হব। কোচা কোচা তোমা, পিছত কিন্তু কথা নখলাবি। নখলাও দে, এবার তোর পাতি দিম বিয়া। মই এটা কথা ভাবছো, শেলকার তো বিয়াখান পাতবিয়ে, গতিকে এখন রোভার তলতে মোরও বিয়াখান পাতি দি, এটা খরচতে হব। হেনে হেন কথা দেশ কিনো কয় আন্তু সুকিতা, ইয়ার মাঝে তো জ্যাং পাতি পাইছা। হ্যাঁ, মই কথা কলে জোর পাতা হয় পাতি দাক তো উঠে বিয়া পাতি থা। হেফাইছি সাও এই খাইছা খাইছা, এটা তো খাই হে খেয়ে করলে মোক লোকে অল।
জীৱনৰ তামাম বাৰিষা আহিছে, একো দেখা নাপাওঁ হৈ গৈছো মই, সেইকাৰণে মোৰখন দিছো কবৰে মোকলত দিছো মোকলত দে মোৰো খং উঠছে না একলা উৰি হৈ গলো মই বহুত বেছি মই আগতে যেনেকে মানুহবোৰ চিন্তা পাকে নিচা হৈ গৈছিলো জিলাপিয়ে যি বুকছিল এতিয়া তয়ো অকলহৰীয়া ময়ো অকলহৰীয়া ভালকে কথাখিনি শুনি লবি গতিকে শেলকাকো অকলহৰীয়া কৰি ৰাখবা লাগব শেলকাকো বিয়া পাত পানে দিওঁ আমি এতিয়া জুলিক যাই লগ কৰিম লগ কৰি সিহঁতৰ বিয়াখন ভাঙি দিব লাগব সেনেহেন কথা দেচোন হয়না এটা কথা ৰচোন যাওঁতো যাম বহি খালি বেছি নিচা লাগে না থিয় হৈ খালি বেছি নিচা লাগে ন উঠলি হে গম পাম নিচা লাগছে না নাই মোৰচোন বহি খোৱাৰ কাৰণে লগা নাই নেকি উঠিছোন অলপ লাগি যাব পাৰে বল যাবি বল আৰু আহি খাম এতিয়া থৈ দে লুকাই থৈ যাওঁ থৈ দে আছোৱা ঠিকে আছোৱা দীপ দিউৰী দেখা পালে খাই যাবই কোনো দেখা নাপায় দে থাকবি কিন্তু যাবি হা মই যি কওঁ চব কৰাবে হয় গৈ তুমি খেলিব হ'লে গম পাই নেকি চাহ গেষ্টি সিহঁতৰ বিয়াখন যে ভাঙিম সেইটো একদম খাটা আৰু মই তোক যি যি কথা কৈছিলো চব সেইমতে কৰবে মই যি কওঁ চবতে হা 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 কৰি থাকবি না কিন্তু নুখুবি মোকচোন জানাই তই চিধা মানুহ ক'তনো হেৰি কৰিম চিধা চিধা কম দে ময়ো কৈ থাকবি মই যি কওঁ হা পাইছি অজুলি ৰুবাচোন ৰুবা তোমাৰ লগত আমাৰ এটা বিৰাট ইম্পৰ্টেণ্ট কথা আছে কি কথা ন ক জলদি জলদি মই এনেকে ৰাস্তা ঘাটে কথা পাতিব নোৱাৰো তোৰ কাৰণে শেলকাহঁতৰ ঘৰত বিৰাট খাইছা জ্যেষ্ঠ হতে বোলে তোক বোৱাৰী খুৰি নেনে লাগিলে শেলকাকে ঠেঞ্চ পুত্ৰ কৰব তথাপি তোক বোৱাৰী খুৰি নেনে আৰু তই সেইখন ঘৰত যাই সুখীও নহ মা কচোন ই চব মিছা কথা কৈছি ইয়াৰ কথা নুশুনবি ই বিৰাট ফালতু মানুহ আপোনালোকে এইবোৰ কি আৰম্ভ কৰিলানো এৰ শুন ৰ তই কাক ফালতু বুলি কোৱাইছা হা তই অলপ আগতে মোৰ লগত আলোচনা কৰি অহা নাই তোৰ লগত মই আহিছোহে এইগিলাকো অহা নাই নহয় ময়ো হা তই জাগাতে পাল্টি মাৰি দিলি হা তোক কিন্তু মই চাই ল'ম হে আঙুলি দেখি কথা নুকুবি আঙুলি নহয় ভৰি দেখাই কম কৈ চলো যা যি কোৱা কওঁ সেইকাৰণে মোৰ কথা গিলা ফচফচা ওলাই গৈছে এইটো বৰষুণ মানে তোনে বুজি নাপাবি আপি মানুহ বুজি নাপায় মই যাং দে হা মানুহটোক লাগি যে বেয়াই লাগে মনৰ ভিতৰত যে কিমান দুখ সোমাই আছে।